নমস্কাৰ দুটা সংবাদলে স্বাগতম ষ্টুডিঅত মই পাপৰি ৰাজ্যৰ পাঁচ সমষ্টিত উপনিৰ্বাচনৰ বাবে ৰাজনৈতিক দলসমূহে আৰম্ভ কৰিছে মনোনয়ন দাখিল পৰ্ব মঙলবাৰে ধলাই সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থী ধ্ৰুৱজ্যোতি পুৰকায়স্থই মনোনয়ন পত্ৰ দাখিল কৰিব মনোনয়ন দাখিলত ধ্ৰুৱজ্যোতি পুৰকায়স্থক সংগ দিব কংগ্ৰেছৰ শীৰ্ষ নেতৃত্বই আনহাতে বুধবাৰে ছিডলী সমষ্টিৰ পৰা সঞ্জীৱ ৱাৰিয়ে দাখিল কৰিব মনোনয়ন 24 অক্টোবৰত সামগুৰীত তানজিল হুছেইনে দাখিল কৰিব মনোনয়ন আৰু 25 অক্টোবৰত বঙাইগাঁও সমষ্টিত মনোনয়ন দিব ব্ৰজেনজিৎ সিনহাই ইফালে মনোনয়ন দাখিলৰ বাবে প্ৰায় সাজু হৈছে বিজেপিৰ লগতে আন আন দলসমূহ দুদিনীয়া সূচীৰে প্ৰধানমন্ত্ৰী মোদী ৰাছিয়া ভ্ৰমণ নতুন দিল্লীৰ পৰা ৰাছিয়াৰ কাজান অভিমুখে যাত্ৰা কৰিলে মোদীয়ে 22 আৰু 23 অক্টোবৰত কাজানত অনুষ্ঠিত হৈছে ব্ৰিকছ সন্মিলন গোলকীয় উন্নয়ন আৰু সুৰক্ষাৰ বাবে যৌথ ৰাষ্ট্ৰ শক্তি বৃদ্ধি মন্ত্ৰৰে ৰাছিয়াৰ কাজানত এইবাৰ ব্ৰিকছ সন্মিলন অনুষ্ঠিত হৈছে ব্ৰিকছ সন্মিলনত অৰ্থনৈতিক সহযোগিতা বৃদ্ধি ৰাষ্ট্ৰ মুদ্ৰাৰে বাণিজ্যৰ ব্যৱস্থা বহনক্ষম উন্নয়ন আদি বিষয়েৰো আলোচনা হ'ব ব্ৰিটেইন ৰাছিয়া ভাৰত আৰু চীনৰ উমৈহতীয়া মঞ্চখনৰ ভাৰত অন্যতম প্ৰতিষ্ঠাপক দেশ প্ৰধানমন্ত্ৰী মোদীয়ে ব্ৰিকছ সন্মিলনত ভাগ লোৱাৰ লগতে ব্ৰিকছ সদস্য ৰাষ্ট্ৰ নেতাৰে দ্বিপাক্ষিক বৈঠকতো মিলিত হ'ব 2024ত প্ৰধানমন্ত্ৰী মোদীৰ এয়া দ্বিতীয়টো ৰাছিয়া ভ্ৰমণ ইয়াৰ পূৰ্বে 22 সংখ্যক ভাৰত ৰাছিয়া বাৰ্ষিক সন্মিলনত ভাগ ল'বলৈ এই বৰ্ষৰে জুলাইত মোদীয়ে ৰাছিয়া ভ্ৰমণ কৰিছিল সেই ভ্ৰমণতে মোদীক ৰাছিয়াৰ সৰ্বোচ্চ অসামৰিক সন্মান প্ৰদান কৰা হৈছিল গোলাঘাটৰ ৰাজপথত দুই যুৱতীৰ প্ৰচণ্ড মাৰপিটক লৈ চাঞ্চল্য সোমবাৰে নিশা গোলাঘাট চহৰৰ মাজমজিয়াত সংঘটিত হ'ল মাৰপিটৰ ঘটনা তপন নগৰত নিশা দুগৰাকী যুৱতীয়ে নিজৰ চৰিত্ৰক লৈ বাক বিতণ্ডাত লিপ্ত হৈছে তাৰ পিছতে দুই যুৱতীৰ মাজত প্ৰচণ্ড মাৰপিট হয় সোমবাৰে নিশা সংঘটিত হোৱা এই ঘটনাক লৈ গোলাঘাটত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে এগৰাকী যুৱতীয়ে এই সম্পৰ্কত গোলাঘাট থানাত গোচৰ ৰুজু কৰিছে আনগৰাকী যুৱতীৰ বিৰুদ্ধে দুই যুৱতীৰ তাণ্ডৱত কিছু সময়ৰ বাবে অপ্ৰীতিকৰ পৰিস্থিতিৰ সন্মুখীন হ'ল স্থানীয় ৰাইজ মৰিগাঁৱৰ মানিপুৰত সোমবাৰে নিশা উত্তেজনাৰ সৃষ্টি হয় ৰাইজে আৱদ্ধ কৰি উত্তম মধ্যম দিলে এজন আৰক্ষী জোৱানক অবৈধ অভিসাৰত লিপ্ত থকাৰ অভিযোগত আৰক্ষী জোৱানজনক কৰায়ত্ত কৰি উত্তম মধ্যম দিয়ে ৰাইজৰ ৰোষত পৰিল আৰক্ষী জোৱান উচ্চাৰালী মহানগৰীৰ খেত্ৰীৰ পশ্চিম ওলনিত চোৰৰ পলায়ন এখন দোকানত তলা ভাঙি থাকোঁতে স্থানীয় লোকে প্ৰত্যক্ষ কৰি হৈচৈ কৰাত ঘটনাস্থলীতে স্কুটি এৰি পলাল চোৰ ঘটনা সন্দৰ্ভত আৰক্ষী তদন্ত অব্যাহত উত্তৰ পূবত নিৰ্মীয়মান ৰাষ্ট্ৰীয় ঘাইপথ সম্পৰ্কত দিল্লীত কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰীৰ পৰ্যালোচনা বৈঠক কেইবাখনো ৰাজ্যৰ মুখ্যমন্ত্ৰী আৰু শীৰ্ষ পৰ্যায়ৰ বিষয়াৰ সৈতে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰীগৰাকী সোমবাৰে এক বৈঠকত মিলিত হয় নিৰ্মীয়মান ৰাষ্ট্ৰীয় ঘাইপথসমূহ সময়মতে সম্পূৰ্ণ কৰা উত্তৰ পূবৰ ৰাজ্যসমূহৰ সংযোগ বৃদ্ধি আৰু অৰ্থনৈতিক উন্নয়নৰ ওপৰতো এই বৈঠকত গুৰুত্ব আৰোপ কৰা হয় এই বৈঠকত উত্তৰ পূবত নিৰ্মাণ হৈ থকা ৰাষ্ট্ৰীয় ঘাইপথসমূহৰ কাম শীঘ্ৰে সম্পূৰ্ণ কৰাৰ নিৰ্দেশ কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰী দিনাজপুৰত 8 অক্টোবৰত এক দুৰ্ঘটনাত নিহত হোৱা আৰক্ষী উপ পৰিদৰ্শক অৰ্চনা দেৱীৰ নশ্বৰ দেহ মঙলবাৰে তেওঁৰ বাসগৃহলৈ নিয়া হয় মঙলদৈ ঘোঁৰাবন্ধাৰ সাতঘৰীয়া গাঁৱৰ ঘৰখনত এতিয়া কেৱল কান্দোনৰ ৰোল শোকত ভাগি পৰিছে উপ পৰিদৰ্শক অৰ্চনা দেৱীৰ মাতৃ ভগ্নী ভাতৃ নিউজ 18 অসম নৰ্থ ইষ্টৰ যুৱ সাংবাদিক অৰ্ণৱ কুমাৰ ৰায়ৰ মৃত্যু সোমবাৰে পুৱাই কাৰ্যালয়লৈ আহি নিজৰ কাম সম্পন্ন কৰি আবেলি ভাড়াঘৰলৈ উভতি গৈ বানচিত মৃত্যু খাব দিলে অভয়াপুৰীৰ অৰ্ণৱে সোমবাৰে নিশাই অৰ্ণৱ কুমাৰৰ নশ্বৰ দেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে লৈ যোৱা হ'ল জে এম চি এইচলৈ মৰণোত্তৰ পৰীক্ষাৰ পিছতে শেষ শ্ৰদ্ধাৰ বাবে নিউজ 18ৰ কাৰ্যালয়লৈ অনা হয় তাৰ পিছতে অভয়াপুৰী ঘৰলৈ লৈ যোৱা হ'ব অৰ্ণৱ কুমাৰ ৰায়ৰ নশ্বৰ দেহ চামগুৰিৰ লাওখোৱাৰ 4 নং ঘোঁৰাবন্ধাত ঢেকীয়াপতীয়া বাঘৰ মূত্ৰ বিচৰণ মঙলবাৰে পুৱাই ঢেকীয়াপতীয়া বাঘটো প্ৰত্যক্ষ কৰে অঞ্চলটো ৰাইজে ইতিমধ্যে বন বিভাগৰ লোক ঘটনাস্থলীত উপস্থিত হৈ বাঘটো পুনৰ লাওখোৱালৈ খেদি পঠিওৱাৰ প্ৰচেষ্টা হাতত লৈছে তিতাবৰত অব্যাহত আছে বন্য হস্তীৰ উপদ্ৰৱ গিবন অভয়াৰণ্যৰ পৰা খাদ্য সন্ধানত ওলাই অহা বৃহৎ হাতীৰ জাকে জনাঞ্চলত প্ৰৱেশ কৰি সৃষ্টি কৰিছে আতংকৰ বন্য হস্তীৰ প্ৰায় 70জনীয়া জাকে চেঁচা সত্ৰৰ বহুকেইটা অঞ্চলত প্ৰৱেশ কৰি উপদ্ৰৱ চলাইছে
অনিয়নিত বন্য হস্তিত্রা কুলঙা পাৰ গিবন অভয়াৰণ্যৰ পৰা খাদ্যৰ সন্ধানত জৰাঞ্চলত প্ৰৱেশ কৰা বন্য হস্তিৰ জাকে মানুহৰ ঘৰ দুৱাৰ ভাঙি তহিলং কৰাৰ লগতে পথাৰত গেৰ মেলা ধান খাই উদং কৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰ্যটক পথত এটা প্ৰকাণ্ড দঁতাল হাতীৰ বিচৰণ এই দৃশ্য ৰাষ্ট্ৰীয় উদ্যানখনৰ কহৰা বনাঞ্চলত অভিজ্ঞ চালকসকলে নিৰাপদ দূৰত্বত কৰা অৱস্থানৰ পৰা বন্য হস্তিটো বিচৰণ কৰা দৃশ্যটো দেখি উৎফুল্লিত হৈ পৰিল পৰ্যটকসকল অত্যাৱশ্যকীয় সামগ্ৰীৰ লগতে শাক পাচলিৰ মূল্য বৃদ্ধিৰ ফলত সৰ্বশ্ৰান্ত হৈছে সৰ্বসাধাৰণ জনতা ৰাজ্য চৰকাৰ যোগান বিভাগ বিভাগীয় মন্ত্ৰীৰ অক্ষমতাত নিয়ন্ত্ৰণহীন হৈ পৰিছে ৰাজ্যৰ বজাৰ গহপুৰৰ বজাৰতো নিয়ন্ত্ৰণহীন হৈ পৰিছে ধুবুৰী সদৰ আৰক্ষী থানাত উপস্থিত অৰ্ধ শতাধিক লোক অন্ধকাৰত বুৰ গৈ থকা মাঝেৰ চৰৰ গাঁৱত সোমবাৰে নিশা সৃষ্টি হৈ উত্তেজনা সৌৰ শক্তি আঁচনি চলাৰ প্ৰজেক্টৰ বেটাৰী চুৰি হোৱাৰ পিছতে অন্ধকাৰত বুৰ যায় মাঝেৰ চৰৰ গাঁও তামোলপুৰ জিলাৰ গোৰেশ্বৰ বৰপথাৰৰ পি এম জি এছ ৱাই প্ৰকীপথ নিৰ্মাণৰ দুৰ্নীতি পথটোত নিৰ্মাণৰ কিছুদিনৰ পিছতে কেইবা অংশত বহি যোৱাৰ লগতে ফাট মেলি শিল বালি এৰি যায় ঠিকাদাৰ ইমদাদ হুছেইনে নিম্নমানৰ কাম কৰাৰ অভিযোগ বৰপথাৰ ৰাইজে নগাঁৱৰ কচুৱাৰ 2 নং ফাকলিত ভয়ংকৰ অগ্নিকাণ্ড সোমবাৰে নিশা জ্বলি সম্পূৰ্ণৰূপে ভস্মীভূত হয় এটা বাসগৃহ আব্দুল কাছিম নামৰ লোকজনৰ বাসগৃহত সংঘটিত হয় এই ভয়ংকৰ অগ্নিকাণ্ড ৰাজহাৰৰ পীৰ বজাৰত ড্ৰাগছৰ বিৰুদ্ধে সজাগতা সভা সভাত কেইবাখনো বিদ্যালয়ৰ ছাত্ৰৰ লগতে প্ৰায় সহস্ৰাধিক লোক উপস্থিত থাকে হোজাই জিলাৰ ডবকা মৰাঝাৰ পীৰ বজাৰ আদি অঞ্চলত ক্ৰমশঃ বৃদ্ধি পাইছে ড্ৰাগছ সেৱনকাৰীৰ সংখ্যা শিৱসাগৰত 37 নং ৰাষ্ট্ৰীয় ঘাইপথ সংযোগী দৰিকা দলঙৰ জৰাজীৰ্ণ ৰূপ যাৰ বাবে বিকল্প হিচাপে দৰিকা নদীৰ ওপৰত আন এখন পকী দলং নিৰ্মাণৰ কাম ছবছৰ আগে আৰম্ভ কৰিছিল এন এইচ আই ডি চি এলে কিন্তু পৰিতাপৰ কথা যে এই দলংখনৰ নিৰ্মাণ কাৰ্য আজি পৰ্যন্ত 50% সম্পূৰ্ণ নহ'ল উত্তৰ গুৱাহাটীৰ ৰংমহল গাঁৱৰ সৰুধন ঠাকুৰীয়াৰ মূল্যৱান ভূমি হস্তগত কৰাৰ কুৰ কৌশল ৰচিছে ভূমাফিয়াই আইনী মেৰপেচ ভয় ভাবুকি দাদাগিৰিয়ে কৃষকৰ ভূমিত পেলাইছে জাল কামৰূপ বোৰকাৰ ভূমাফিয়া লক্ষ্যধৰ ভঁৰালীৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ ভুক্তভোগী পৰিয়ালৰ পুৰুষ আৰু নাৰী কণ্ঠত গীত গাই চৰ্চাত হোমখৰ বসুমতাৰী কাৰ্বি আংলং জিলাৰ লাংহিঙৰ এই কণ্ঠশিল্পীগৰাকীৰ ব্যতিক্ৰমী কণ্ঠ এতিয়া আকৰ্ষিত কৰিছে শ্ৰোতা দৰ্শকক তিনিচুকীয়াৰ বাৰেকুৰি দুদিনীয়াকৈ অনুষ্ঠিত হ'ব বিশ্ব হলৌ দিৱস 2024 হলৌ বিদ্যানক্ষেত্ৰ বাৰেকুৰি অঞ্চলৰ দীঘল সাকু গাঁৱৰ ৰাজহুৱা খেলপথাৰত 23 আৰু 24 অক্টোবৰত অনুষ্ঠিত হ'ব বিশ্ব হলৌ দিৱস 2024 পোহৰৰ উৎসৱ দীপাৱলীৰ মাজত মাত্ৰ কেইটামান দিন বাকী সমাগত দীপাৱলীৰ উপলক্ষে চাকি বনোৱাত ব্যস্ত হৈ পৰিছে কলাইগাঁৱৰ কচ্চকৰ মৃৎশিল্পীসকল বছৰ বছৰ ধৰি পৰম্পৰা ৰক্ষা কৰি এই কাম কৰি আহিছে মৃৎশিল্পীসকলে 17 সংখ্যক সদৌ অসম আন্তঃজিলা মল্লযুঁজ প্ৰতিযোগিতাত গোলাঘাট জিলাৰ বোকাখাটৰ বৃহৎ সাফল্য গুৱাহাটী নেহেৰু ষ্টেডিয়ামত অনুষ্ঠিত এই প্ৰতিযোগিতাত গোলাঘাট জিলাৰ হৈ অংশগ্ৰহণ কৰা বোকাখাট সমজিলাৰ 36 জন খেলুৱৈ পদক অৰ্জন কৰিছে 18 অক্টোবৰৰ নিশা অৰুণাচলৰ এখন ৰিজৰ্টত সংঘটিত হোৱা ঘটনা সন্দৰ্ভত এজন আটক হৈছে আৰক্ষীৰ জালত পৰিৱেশ আৰু বন মন্ত্ৰী ৱাংকি লুৱাঙৰ ব্যক্তিগত সুৰক্ষা বিষয়া পি এছ অ কনিষ্টবল বিজয় দুদু ছাৰ্ভিচ ৰাইফল দেখুৱাই এক প্ৰকাৰে আতংকৰ সৃষ্টি কৰিছে দেৱালীলৈ হাতত মাথো কেইটামান দিন ত্ৰিপুৰাৰ ধৰমনগৰত দেৱালীক লৈ পাৰ ভঙা উচা ভিন্ন ৰঙৰ লাইটেৰে বজাৰ ভৰি পৰিছে সমান্তৰালভাৱে ফটকা ফুলজাৰি আতচবাজি সমাহাৰ ঘটিছে কেৱল হায়দৰাবাদৰ বিনিয়োগকাৰীৰ পৰাই কেইবাশ কোটি টকা আত্মসাত কৰে দীপাংকৰ বৰ্মনে তেলেংগানা প্ৰটেকশ্যন অৱ ডিপজিটৰ্ছ অৱ ফাইনেন্সিয়েল এষ্টাব্লিছমেণ্ট এক্টৰ অধীনত তদন্ত আৰম্ভ কৰিছে তেলেংগানা আৰক্ষীয়ে হায়দৰাবাদৰ কে পি এইচ বি কলনীত থকা ডিবি ষ্টকৰ কাৰ্যালয়ত অভিযান চলাইছে আৰক্ষীয়ে ইতিমধ্যে ডিবি ষ্টকৰ কেইবাগৰাকীও কৰ্মচাৰীক আটক কৰি হায়দৰাবাদ আৰক্ষীয়ে জেৰা চলাই আছে প্ৰসংগ অ' এন জি চিৰ বিষয়া অপহৰণৰ পৰিকল্পনা অপহৰণ ষড়যন্ত্ৰৰ সৈতে জড়িত এজনৰ আত্মসমৰ্পণ শিৱসাগৰ থানাত আত্মসমৰ্পণ ধায়ালীৰ জৰিফত আহমেদ নামৰ এজন যুৱকৰ বৰ্তমানলৈকে এই ঘটনাৰে জড়িত 5 জনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষী কোকৰাঝাৰৰ গুৰুফেলাত এগৰাকী কিশোৰীক যৌন নিৰ্যাতন বিগত 5 মাহ ধৰি গুৰুফেলাৰ শান্তু ৰায় নামৰ লম্পটোৱে কিশোৰীগৰাকীক চোকা অস্ত্ৰৰে ভয় ভাবুকি দেখুৱাই যৌন নিৰ্যাতন চলায় পাছত কিশোৰীগৰাকীৰ পিতৃয়ে থানাত ৰুজু কৰা এক গোচৰৰ ভিত্তিত লম্পট শান্তু ৰায়ক আটক কৰে আৰক্ষী
আমিনগাঁওর 36 নং কলোনিতে গড়াকি কিকুরি যৌন নির্যাতন চলালে লম্পট বৃদ্ধ হয় ভুবনেশ্বর দাস নামৰ লোকজনে ঘৰত কোনো নথকাৰ খুজুগত অপকৰ্ম কৰাৰ অভিযোগত গ্ৰেপ্তাৰ ভুক্তভোগী কিকুৰি গৰাকীয়ে ভাড়া কোঠাত অকলে থকাৰ সময়তে এই নেকৃষ্ট কাণ্ড সংঘটিত হয় বোকাখাটত নোমহৰ্ষক হত্যাকাণ্ডৰ ঘটনা মাতৃক হত্যা কৰিলে পাহান পুত্ৰ বোকাখাটৰ হাবজুৰি বাঙালী গাঁৱত সংঘটিত হৈছে এই ঘটনাটো মাতৃ শিৱালী গগৈ বৰাক হত্যা কৰাৰ অভিযোগত দুই পুত্ৰ মামু বৰা আৰু চন্দন বৰাক আটক কৰা হৈছে মৰিগাঁও আৰক্ষী বিশেষ বাহিনীৰ অভিযানত 2,17,000 নকল টকা জব্দ মেকিৰ ভেটা আৰক্ষী চকীৰ অন্তৰ্গত বৰপেটা বৰীৰ পৰা জব্দ নকল টকাখিনিৰ সৈতে আৰক্ষী জব্দ কৰিছে খাইৰুল ইছলাম নামৰ এজন যুৱককো আটক কৰিছে বাক্সাৰ আনন্দপুৰ চি ব্লকৰ চোৰৰ চাফাই অভিযান ঘৰত কোনো নথকাৰ সুযোগ লৈ চোৰে নিলে নগদ ধন ফুল জিলাখনৰ বৰবৰী আৰক্ষী থানাৰ অন্তৰ্গত আনন্দপুৰ চি ব্লকৰ নৱজিত বৰ্মন নামৰ লোকজনৰ ঘৰত সংঘটিত হৈছে এই ঘটনাটো উপনিৰ্বাচনত বঙাইগাঁও সমষ্টিৰ প্ৰাৰ্থীৰ নাম ঘোষণা সোমবাৰে আনুষ্ঠানিকভাৱে অসম গণ পৰিষদ দলে ঘোষণা কৰিলে প্ৰাৰ্থীৰ নাম বঙাইগাঁও সমষ্টিৰ প্ৰাৰ্থী হ'ব সাংসদ ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময় চৌধুৰী অগপৰ কেন্দ্ৰীয় কমিটিৰ বৈঠকত এই সিদ্ধান্ত দলে প্ৰাৰ্থিত্ব দিলে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সাজু সাংসদ ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময় চৌধুৰী বঙাইগাঁও উপ নিৰ্বাচনত অগপ প্ৰাৰ্থী হিচাপে নাম ঘোষণাৰ পাছতে দীপ্তিময় চৌধুৰীয়ে মন্তব্য বঙাইগাঁৱত অগপৰ প্ৰাৰ্থী হিচাপে দীপ্তিময় চৌধুৰীৰ নাম ঘোষণাৰ পিছতে জিলা কাৰ্যালয়ত আদৰণি অনুষ্ঠানৰ আয়োজন সোমবাৰে অগপৰ প্ৰাৰ্থী দীপ্তিময় চৌধুৰী কাৰ্যালয়ত উপস্থিত হোৱাৰ লগে লগে দলীয় নেতা কৰ্মী গামোচা পিন্ধাই আদৰণি জনায় ইউ পি পি এলৰ ছিডলি বিধানসভা সমষ্টিত প্ৰাৰ্থীৰ নাম ঘোষণা ছিডলিৰ উপ নিৰ্বাচনত ইউ পি পি এলৰ প্ৰাৰ্থী হ'ব নিৰ্মল কুমাৰ ব্ৰহ্ম নিৰ্মল কুমাৰ ব্ৰহ্ম বি টি চিৰ প্ৰাক্তন এম চি এল এ এন ডি এলায়েন্সৰ প্ৰাৰ্থী নিৰ্মল কুমাৰ ব্ৰহ্ম ইউ পি পি এলৰ সাধাৰণ সম্পাদকে ঘোষণা কৰিছে নিৰ্মল কুমাৰ ব্ৰহ্মৰ নাম শীঘ্ৰে চূড়ান্ত সিদ্ধান্ত হ'ব বিহালী প্ৰাৰ্থী এ পি চি চি তথা সন্মিলিত মঞ্চৰ সভাপতি ভূপেন কুমাৰ বৰাই নিউজ এইটিনক জনালে এই কথা একে সময়তে ভূপেন বৰাই ক'লে কংগ্ৰেছ প্ৰাৰ্থী মনোনয়ন দাখিলৰ কথা 22 অক্টোবৰত মঙলবাৰে ধলাই সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থী ধ্ৰুৱজ্যোতি পুৰকাষ্টৰ মনোনয়ন পত্ৰ দাখিল কৰিব মনোনয়ন দাখিলত সংগ দিবলৈ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ সৈতে এ পি চি চিৰ সভাপতি ভূপেন কুমাৰ বৰা বৰাক উপত্যকালৈ ৰাওনা হৈছে আনহাতে 23 অক্টোবৰত ছিডলি সমষ্টিত 24 অক্টোবৰত চামগুৰি সমষ্টিত আৰু 25 অক্টোবৰত বঙাইগাঁও সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থীয়ে মনোনয়ন দাখিল কৰিব বুলি জনালে ভূপেন কুমাৰ বৰাই অৰুণাচলত নিৰ্মাণ কৰিবলৈ লোৱা বৃহৎ নদী বান্ধৰ বিৰুদ্ধে তিনিচুকীয়াত ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ সংবাদ মেল অৰুণাচল চৰকাৰৰ অনুমতি সাপেক্ষে ৰাজ্যখনত নিৰ্মাণ কৰিবলৈ লোৱা হৈছে 135টা নদী বান্ধ শীঘ্ৰে এই নদী বান্ধটো নিৰ্মাণৰ বিৰুদ্ধে বৃহৎ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণৰ হুংকাৰ সংগঠনটো উচ্ছেদক কেন্দ্ৰ কৰি সাংসাৰিক উত্তেজনা এইমছৰ বাবে প্ৰয়োজনীয় 18 বিঘা ভূমিত উচ্ছেদ কৰাৰ বাবে আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীলৈ উপস্থিত হৈছিল কামৰূপ জিলা প্ৰশাসন বলপূৰ্বকভাৱে উচ্ছেদৰ চেষ্টা কৰাৰ অভিযোগ মাতৃগৰাকী ব্ৰহ্মপুত্ৰ জলপৃষ্ঠ অস্বাভাৱিকভাৱে হ্ৰাস হোৱাৰ ফলত বন্ধ কৰি দিয়া হৈছে কমলাবাৰী নিমাতী সংযোগী পাৰঘাট পূৰ্বে যাত্ৰীবাহী ফেৰীসমূহ সঘনাই বালিচৰত আৱদ্ধ হৈ পৰাৰ পাছতে আভ্যন্তৰীণ জল পৰিবহণ বিভাগে বন্ধ কৰি দিলে নিমাতী কমলাবাৰীৰ মাজৰ ফেৰী সেৱা জখলাবন্ধা হাস্পতাল চাৰিআলিত ব্যাপক যানজট কলিয়াবৰ মহকুমা অসামৰিক চিকিৎসালয়ৰ সন্মুখত টেম্পো ই ৰিক্সাৰ বাবে দৈনিক সৃষ্টি হয় ব্যাপক যানজটৰ যানজটৰ বাবে চিকিৎসালয়লৈ ৰোগী কঢ়িওৱা এম্বুলেন্সখনো সময়মতে প্ৰৱেশ কৰিব নোৱাৰে চিকিৎসালয় চৌহদত কাকপথাৰ অৰুণাচল প্ৰদেশ সংযোগী 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ডিৰাগ গেট অৱৰোধ কৰি উত্তাল প্ৰতিবাদ নতুনকৈ পঞ্চায়ত সীমা নিৰ্ধাৰণত উত্তৰ বিশ্ৰামপুৰ আৰু দক্ষিণ বিশ্ৰামপুৰ ৱাৰ্ডক এটা ৱাৰ্ড কৰাৰ অভিযোগত স্থানীয় ৰাইজে সাব্যস্ত কৰে প্ৰতিবাদ শিৱসাগৰত অনলাইন ট্ৰেডিং ভিক্টিম অৱ ইণ্ডিয়া নামৰ সংস্থা গঠন সোমবাৰে ৰংপুৰ জ্যোতি ক্লাবত অনুষ্ঠিত এখন সভাত বিনিয়োগকাৰীসকলে গঠন কৰিলে এই সংস্থাটো শিৱসাগৰ লক্ষীমপুৰ ধেমাজি ডিব্ৰুগড়কে ধৰি বহুকেইখন জিলাৰ একাংশ বিনিয়োগকাৰী লগ হৈ গঠন কৰিলে এই সমিতি টিঙৰ কুটাৰগাঁৱত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে চৰ্ট চাৰ্কিটৰ ফলতেই অগ্নিকাণ্ড সংঘটিত হৈ জ্বলিল এটা ঘৰৰ লগতে এখন মাদ্ৰাছাও অগ্নিকাণ্ডত লক্ষাধিক টকাৰ সা সম্পত্তি ভস্মীভূত হৈছে কলিয়াবৰত বাঘৰ সমান্তৰালকৈ বন্য শস্যৰ উপদ্ৰৱ অব্যাহত পথাৰত ধান খাবলৈ দৈনিক কামাখ্যা পাহাৰৰ পৰা ওলাই আহে হাতীৰ জাক কলিয়াবৰৰ চাহ বাগিচা হৈ গ্ৰামাঞ্চলত প্ৰৱেশ কৰি বন্য শস্যৰ জাকে কৰিছে বিস্তৰ ক্ষতিসাধন
কলিয়াবৰ চাহ বাগিচাত অব্যাহত থকা পাৱাৰ ফেন্সিং স্থাপনৰ কামতো ব্যাঘাত জন্মাইছে বন্যহস্তীৰ জাকে। চাহ বাগিচাখনত স্থাপন কৰা পাৱাৰ ফেন্সিঙৰ কেইবাটাও খুঁটা ভাঙিলে বন্যহস্তীয়ে। নিশা হলেই পোনাৰী কামাখ্যা গাঁও অতিক্ৰম কৰি ধাননি পথাৰত প্ৰৱেশ কৰে বন্যহস্তীৰ জাকে। গোৱালপাৰাৰ ৰাঙাগড়াৰ ধাননি পথাৰৰ মাজত এটা মৃত বনৰীয়া হাতী উদ্ধাৰ। সোমবাৰে পুৱাৰ ভাগত গাঁওখনৰ লোকসকলে পথাৰলৈ যোৱাত মৃত হাতীটো প্ৰত্যক্ষ কৰি বন বিভাগক খবৰ দিয়ে। হাতীটোৰ মৃত্যুৰ কাৰণ বন বিভাগৰ প্ৰাথমিক তদন্তৰ পাছতহে পোহৰলৈ আহিব। নলবাৰীৰ গোবিন্দপুৰত বন্যহস্তীৰ উপদ্ৰৱ। সোমবাৰে পুৱতি নিশা গোবিন্দপুৰ অঞ্চলত কেইবাটাও পৰিয়ালৰ ঘৰ ক্ষতিসাধন কৰে হাতীৰ জাকে। হাতীৰ আক্ৰমণৰ পৰা প্ৰথমতে প্ৰাণ ৰক্ষা কৰে গৃহস্থৰ। আকাশলংঘী মূল্যবৃদ্ধি সন্দৰ্ভত বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ প্ৰতিক্ৰিয়া। প্ৰযুক্তিবিদ্যাৰ উত্থানে মূল্যবৃদ্ধিৰ অৰিহণা যোগাইছে বুলি মন্তব্য বিধানসভাৰ অধ্যক্ষগৰাকীয়ে। ইয়াৰ লগতে ৰাজ্য প্ৰতিগৰাকী লোকক কৰ্মমুখী হ'বলৈ আহ্বান বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী। ওদালগুৰি কলাইগাঁৱৰ শাক পাচলিৰ বজাৰত মূল্যবৃদ্ধিৰ জুই। এতিয়া বজাৰত প্ৰতিবিধ শাক পাচলিৰ দাম শতকৰ ঘৰত। কাণসাৰ নাই যোগান বিভাগৰ। এইদৰে মূল্যবৃদ্ধি হোৱাৰ পাছতো কৃষকসকলে নাপায় উচিত মূল্য। গহপুৰত দোকানে দোকানে দেখা গ'ল গহপুৰ সমজিলা প্ৰশাসনৰ বিষয়া, খাদ্য আৰু যোগান বিভাগৰ বিষয়াসকলক। প্ৰতিখন গেলামালৰ দোকানত হোলচেল মূল্য আৰু খুচুৰাসমূহৰ মূল্য চোৱা চিতা কৰে বিষয়াসকলে। আহাৰমহীয়া বানৰ পাছতে বালিত পুত গ'ল জোনাই শিৱগুৰি গাঁও। খহনীয়া জাহ গ'ল বহু পৰিয়ালৰ ঘৰ বাৰী খেতি পথাৰ আদি। এতিয়া গাঁওখন পৰিণত হ'ল ধ্বংসস্তূপলৈ। গাঁওখনৰ চাৰিওফালে মাথো মৰুভূমি সদৃশ পৰিৱেশ। কলিয়াবৰত এটা পথে জলাকলা খুৱাইছে এটা অঞ্চলৰ ৰাইজক। কলিয়াবৰৰ মিছাৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা কেলিডেন চাপ বাগিচা সংযোগী পথটোৰ দুৰৱস্থাৰ বাবে এতিয়া জীয়াটো ভুগিব লগা হৈছে সাধাৰণ পথচাৰীয়ে। জৰাজীৰ্ণ পথটোত প্ৰায় সংঘটিত হৈ আহিছে পথ দুৰ্ঘটনা। হাজোৰ ৰাজচক্ৰ অন্তৰ্গত বাগটা ভৈল্লাবাৰীত নিৰ্মাণ হ'ব কেন্দ্ৰীয় কাৰাগাৰ। নতুনকৈ নিৰ্মাণ হ'বলগীয়া হাই ছিকিউৰিটি জেলত 250-300 কয়দী ৰখাৰ ব্যৱস্থা থাকিব। কুখ্যাত হাই প্ৰফাইল অপৰাধীৰ বাবে এই ব্যৱস্থা কৰিছে কেন্দ্ৰীয় চৰকাৰে। গুৱাহাটীৰ পানীখাইটিৰ এটা বিধ্বস্ত পথে জলাকলা খুৱাইছে ৰাইজক। পানীখাইটি বেলগুৰি অঞ্চলৰ পথটো বছৰ বছৰ ধৰি মেৰামতি নকৰাৰ ফলত কদৰ্য ৰূপ ধাৰণ কৰিছে। পথছোৱাৰ এটা অংশ বছৰটোৰ 12 মাহে পানীৰ তলত থাকে। ঢেকিয়াজুলিৰ ভকুৱামাৰী জলজীৱন আঁচনিত ওলমিছে তলা। হাবি জংঘলেৰে আৱৰিছে ভকুৱামাৰী জলজীৱন আঁচনি। 2012 চনতে স্থাপিত আঁচনিখন এবছৰ পূৰ্বে মেৰামতি কৰিলে যদিও আজি কুপতি এটুপি খোৱা পানী লাভ নকৰিলে স্থানীয় ৰাইজে। সদৌ মৰিগাঁও জিলা ছাত্ৰ সন্থাৰ বিংশতিতম অধিৱেশন এইবাৰ জাগী ভকত গাঁৱত অনুষ্ঠিত হ'ব। জাগী ভকত গাঁও আঞ্চলিক ছাত্ৰ সন্থা আৰু ৰাইজৰ আতিথ্যত জাগী ভকত গাঁৱত অনুষ্ঠিত হ'ব এই অধিৱেশন। অসমৰ বিভিন্ন চিনেমা হলৰ লগতে ৰঙিয়াতো দৰ্শকৰ বাবে মুকলি হ'ল জয় হনুমেন ছবিখন। ৰঙিয়াৰ ডিলাইট গ'ল্ড চিনেমা হলত ছবিখনৰ প্ৰথম দিনৰ দৰ্শনীত স্থানীয় দৰ্শকৰ লগতে ৰঙিয়া ই ৰিক্সা চালক সন্থাৰ শতাধিক চালকসকল উপস্থিত থাকে। মৰাণৰ সমীপৰ খোৱাং ঘাটস্থিত খোৱাং আনন্দময়ী কালী মন্দিৰত অনুষ্ঠিত কৰা হয় মাতৃবন্দনা কাৰ্যসূচী। এই অনুষ্ঠানত বৈদিক ৰীতি নীতি আৰু মন্ত্ৰোচ্চাৰণৰ মাজেৰে ছাত্ৰ ছাত্ৰীসকলে নিজ নিজ মাতৃক পূজা কৰে। ভাৰতীয় ষ্টেট বেংকৰ বিশেষ পদক্ষেপ। আত্মসহায়ক গোটৰ মাজত দদৰা শাখাই অনুষ্ঠিত কৰে ক্ৰেডিট কেম্প। দদৰা ভৃগু কুমাৰ ফুকন প্ৰেক্ষাগৃহত অনুষ্ঠিত এই কেম্পত ষ্টেট বেংক দদৰা শাখাই অঞ্চলটোৰ 15টাকৈ আত্মসহায়ক গোটৰ মাজত চেক বিতৰণ কৰে। মংগলদৈ কাঠপৰি মহেন্দ্ৰ দাস নামৰ লোকজনে ই ৰিক্সাৰে ঘৰৰ পৰা গছপুলিসহ লৈ ঘৰে ঘৰে এই কাঠপুলিসমূহ বিক্ৰী কৰি জীৱিকা চলাই গৈছে। গছপুলি বিক্ৰী কৰিয়ে ঋণ পৰিশোধ কৰিবলৈ সক্ষম হৈছে মহেন্দ্ৰ দাসে। মাৰ্ঘেৰিটাৰ বুদ্ধ বিহাৰ প্ৰাংগণত বৌদ্ধ ধৰ্মৰ পবিত্ৰ অনুষ্ঠান কঠিন শিৱৰ দানোৎসৱ উদযাপন। তিনিচুকীয়া জিলাৰ মাৰ্ঘেৰিটা বুদ্ধ বিহাৰ কমিটিৰ উদ্যোগত দুদিনীয়াকৈ উদযাপন কৰা হয় এই দানোত্তম কঠিন শিৱৰ দানোৎসৱ। ডিব্ৰুগড়ত প্ৰথমবাৰলৈ বৃক্ষ সংৰোপণ সফলতাৰে সম্পন্ন। জ্যেষ্ঠ চিকিৎসক নেফ্ৰলজিষ্ট ডাক্টৰ দিব্যজ্যোতি কলিতাৰ নেতৃত্বত এডল চিকিৎসকে 1 অক্টোবৰত এজন যুৱকক নিজৰ মাতৃৰ পৰা এটা বৃক্ষ সফলভাৱে সংৰোপণ কৰিবলৈ সক্ষম। News18 অসম নৰ্থ ইষ্টে অনুষ্ঠিত কৰা শ্ৰেষ্ঠ মণ্ড প্ৰতিযোগিতাত বাইহাটা চাৰিআলিৰ মাজমজিয়াৰ বাৰোৱাৰী দুৰ্গা পূজা সমিতিয়ে লাভ কৰিলে প্ৰথম পুৰস্কাৰ। এইবাৰ কেদাৰনাথ মন্দিৰৰ আৰ্হিত নিৰ্মাণ কৰা হৈছিল মণ্ডপ। News18 অসম নৰ্থ ইষ্টে অনুষ্ঠিত কৰা জিলাভিত্তিক শ্ৰেষ্ঠ পূজা মণ্ডপ প্ৰতিযোগিতাত ধুবুৰী জিলাৰ তামাৰহাট সাৰ্বজনীন দুৰ্গা মণ্ডাৰ মন্দিৰ সমিতিয়ে প্ৰথম স্থান লাভ কৰিছে। News18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা দুৰ্গা মন্দিৰ পৰিচালনা সমিতিক এখন মানপত্ৰ আৰু বঁটা প্ৰদান কৰা হয়। News18 অসম নৰ্থ ইষ্টে আয়োজন কৰা শ্ৰেষ্ঠ পূজা মণ্ডপ প্ৰতিযোগিতাত ধুবুৰীস্থিত 3 নম্বৰ বালুৰচৰ সাৰ্বজনীন দুৰ্গা মন্দিৰে লাভ কৰিছে দ্বিতীয় স্থান। সাম্প্ৰতিক সময়ত বাংলাদেশৰ পৰিস্থিতিক লৈ পূজা সমিতিখনে মণ্ডপ নিৰ্মাণ কৰিছে।
News 18 Assam Northeastern অনুষ্ঠিত কৰা শ্রেষ্ঠ মণ্ডপ প্ৰতিযোগিতাৰ বাইহাটা চাৰিআলি বুৰকা সার্বজনীন দুৰ্গা পূজা সমিতিয়ে তৃতীয় পুৰস্কাৰ লাভ কৰে। বুৰকা সার্বজনীন দুৰ্গা পূজা সমিতিয়ে এবাৰ ৰাম মন্দিৰৰ আৰ্হিত নিৰ্মাণ কৰিছিল মণ্ডপ। News 18 Assam Northeast অনুষ্ঠিত কৰা জিলা ভিত্তিক শ্রেষ্ঠ পূজা মণ্ডপ প্ৰতিযোগিতাত ধুবুৰীৰ গৌৰীপুৰস্থিত সুভাষপল্লী সার্বজনীন দুৰ্গা মন্দিৰে তৃতীয় স্থান লাভ কৰে। এই পূজা সমিতিখনে আদিবাসী জনগোষ্ঠীৰ সংস্কৃতি আৰু বাহৰ কাৰুকাৰ্যৰ আৰ্হিত পূজা মণ্ডপটো নিৰ্মাণ কৰিছিল। দুর্গা পূজার পাশত এবার কালী পূজার বাবে ব্যস্ত হয়ে পড়েছে পশ্চিমবঙ্গের পূজা সমিতি সমূহ। শিলিগুড়ি হাইদরপাড়াত এবার 25 ফুট উচ্চ আর 20 ফুট বহল কালী মূর্তি নির্মাণ করা হয়েছে। মঙ্গলদৈ সপাই বণিক সংঘর উদ্যোগত আয়োজন করা লক্ষ্মী পূজার সামরণী অনুষ্ঠানের সঙ্গে সংগতি রাখি বিশিষ্ট নাগারা নামের পাঠক রামচরণ ভরালীর নাগারা নাম পরিবেশন। দেওবারে সহস্রাধিক দর্শকের উপস্থিতিত মঙ্গলদৈ সপাই চকত পরিবেশন করা হয় নাগারা নাম। বাতরিত সময় হয়েছে চমু বাণিজ্যিক বিরতি। স্বাগতম বিরতির পাশত বিহুর পিছত এবার আন এক অভিলেখ গড়বলে সাজু হয়েছে। এবার বিশ্ব দরবারত জিলিকিব অন্যতম জনগোষ্ঠীয় বড়োসকলের পরম্পরাগত নৃত্য বাগুরুম্বা। মুঠ 40,000 যুবতী নাচনী একেলগে পরিবেশন করব বাগুরুম্বা নৃত্য। জাগিরোডর ডোঙা বড়ি প্রায় 5 শতাধিক যুবতীক দিয়া হয়েছে বাগুরুম্বা নৃত্য প্রশিক্ষণ। অবশ্যই চূড়ান্ত প্রদর্শনের দিন বা তারিখ ঠিরাং হোৱা নাই যদিও চলিত বর্ষের শেষের ফলে এই অভিলেখ গড়বলে পূর্ণ প্রস্তুতি চলাইছে বাথৌ মহাসভায়। বাক্সা জেলার মুসলপুর মহকুমার কারিমুরাত অনুষ্ঠিত ফুটবল প্রতিযোগিতার ফাইনেল খেলখন শুভ উদ্বোধন করে বিশ্বজিৎ দৈমারিয়ে। এই ফাইনেল খেলখনত পমুয়া পথার এফসিএ উলুবাড়ী এফসিক ড্রাই বেকারত 3-2 গোলের ব্যবধানত পরাস্ত করে। কমলপুরের সমীপবর্তী দ্বিগুণপাড় গাঁওয়ার রাজহুয়া খেলপথারত ফুটবল খেল অনুষ্ঠিত হয়। দ্বিগুণপাড় আঞ্চলিক ক্লাবে অনুষ্ঠিত করা ফুটবল খেলখন ভাগ কাজান আর হাজুর মাজত অনুষ্ঠিত হয়। খেলখনত ভাগ কাজান 1-0 গোলের ব্যবধান জয়লাভ করে। রঙাপাড়ার ঘোড়ামারী বিধায়ক কৃষ্ণ কমল তাঁতির উদ্যোগত অনুষ্ঠিত হয় ফুটবল প্রতিযোগিতা। দ্বিতীয় বার্ষিক রঙাপাড়ার প্রয়াত বিধায়ক রাজেন বরঠাকুর পুরনি ফুটবল প্রতিযোগিতার ফাইনেলত গরৈমারী এফসি দলে ফুলগুড়ি এফসি দলক 3-0 গোলের ব্যবধানত পরাস্ত করে। সোনারী রতনপুর চাহবাগিচা খেলপথারত অনুষ্ঠিত হয় ফুটবল খেল। এই ফুটবল খেলর ফাইনেলত চতুর্থ অসম কমান্ডো বাহিনীয়ে নাগাল্যান্ডর জিহাং ফুটবল দলক 2-0 গোলের ব্যবধানত পরাজিত করে। কামরূপ মহানগর জেলা সদৌ অসম কংফু সন্থার উদ্যোগত গড়চুকর মিলন সংঘ দুদিনিয়াকৈ অনুষ্ঠিত হয় 1ম বার্ষিক কংফু প্রতিযোগিতা। এই প্রতিযোগিতাত 9খন জেলার 5 শতাধিক খেলুৱৈ অংশগ্রহণ করে। রিলায়েন্স জিও সেবা হব আরও অধিক ক্ষিপ্রতর। শেহতীয়াকৈ ডাউনলোড আপলোড কভারেজ আদির ক্ষেত্রত রিলায়েন্সে লাভ করেছে শীর্ষ স্কোর। ভিডিও স্ট্রিমিং ডাউনলোড বা সামগ্রিক নেটওয়ার্ক অভিজ্ঞতার ক্ষেত্রত রিলায়েন্স পূর্বতকৈ অধিক ক্ষিপ্রতারে কাম করবলে সক্ষম হয়েছে। কানাডার নাগরিক হয়ে ভারতত পৃথক খালিস্তানের দাবি করা খালিস্তানী সন্ত্রাসবাদীয়ে কানাডা সিকিউরিটি ইন্টেলিজেন্স সার্ভিসক সহায় করে আছে। এই বিস্ফোরক অভিযোগ আনিছে ভারতের কূটনীতিবিদ তথা কানাডায় প্রত্যাহার করা অটোয়ার ভারতীয় উচ্চায়ুক্ত সঞ্জয় কুমার বর্মায়। জম্মু কাশ্মীরের গান্দেরবল জেলাত সন্ত্রাসবাদীর ভয়ঙ্কর আক্রমণ। সুড়ঙ্গ নির্মাণ করে থাকা শ্রমিকর উপর সন্ত্রাসবাদী নির্বিচার গুলিচালনার ফলত 7 জন লোকের মৃত্যু হয়েছে। শ্রীনগর লে রাষ্ট্রীয় ঘাইপথর সুড়ঙ্গত নির্মাণ কার্য চলি আছিল। একটা ব্যক্তিগত নির্মাণকারী সংস্থার অস্থায়ী শিবির আর কার্যালয়ত চলা আক্রমণত নিহত হয়েছে এজন চিকিৎসকও। সুড়ঙ্গর কাম করে উভতি অহার সময়তে শ্রমিকসকলের উপর ধারাসার গুলি বর্ষণ করে সন্ত্রাসবাদী দলে। সন্ত্রাসবাদী গুলি থিতাতে নিহত হয় 2জন শ্রমিক। আনহাতে আহতসকলক চিকিৎসালয়লৈ নিয়াৰ পথত মৃত্যু ঘটে। এই ঘটনার পাছতে CRPF আর সেনায় অঞ্চলটো ঘেরি ধরে অভিযান চলাই আছে সন্ত্রাসবাদীর সন্ধানত। জম্মু কাশ্মীরের সন্ত্রাসবাদী আক্রমণের ঘটনা গরিহণা দিছে গৃহমন্ত্রী অমিত শাহে। সদ্য দায়িত্বপ্রাপ্ত জম্মু কাশ্মীরের মুখ্যমন্ত্রী ওমর আবদুল্লাই সন্ত্রাসবাদীর এই আক্রমণত কাপুর ফালি আখ্যা দিছে। ইফালে আহত কেইবাজনো শ্রমিকক উন্নত চিকিৎসার বাবে শ্রীনগরের স্কিমস হাসপাতাললৈ প্রেরণ করা হয়েছে। বিশ্বজুড়ি এয়ার ইন্ডিয়ার বিমান অবরোধ ভাবুকি শিখ সন্ত্রাসবাদী। 1984 শিখ বিরোধী রাইটক 40 সংখ্যক বর্ষপূর্তি পালিবলে সাজু শিখ ফর জাস্টিস SFC প্রতিষ্ঠাপক গুরপাত দুবান পানুনের আন্তঃরাষ্ট্রীয় বিমান যাত্রী সকিয়নি। এয়ার ইন্ডিয়া বিমানত শিখ লোকক যাত্রা নকরবলে আহ্বান পানুনের। 19 নভেম্বরের পাছত এয়ার ইন্ডিয়া বিমান অবরোধের বাবে সাজু শিখ সন্ত্রাসবাদী সংগঠন শিখ ফর জাস্টিস এয়ার ইন্ডিয়া বিমানত আক্রমণের ভাবুকি শিখ সন্ত্রাসবাদী পানুনের। কানাডা আর আমেরিকার দ্বি নাগরিকত্ব থাকা গুরপাত দুবান পানুনক ভারতের গৃহমন্ত্রালয়ে সন্ত্রাসবাদী ঘোষণা করে তুলছে। বিচ্ছিন্নতাবাদী তথা রাষ্ট্রদ্রোহর অভিযুক্ত গুরপাত দুবান পানুন আমেরিকার ভূমিত পানুনক হত্যা ষড়যন্ত্রে ভারত জড়িত অভিযোগ তুলি আহিছে আমেরিকায়।
ফাদিল হুসে ইসরায়েলে ইরান আক্রমণ করিবলে করা পরিকল্পনার ভয়ঙ্কর ব্লু প্রিন্ট ইরান আক্রমণ সম্পর্কত প্রস্তুত করে গোপন নথিপত্র ফাদিল হওয়াটোয় হাহাকার লাগিছে আমেরিকা আর ইসরায়েলত ইরান আক্রমণ সম্পর্কত প্রস্তুত করা আমেরিকার চোরাংচোৱাৰ দুটাক গুরুত্বপূর্ণ ফাইল ফাদিল হওয়ার পাছতে অস্বস্তিত পড়েছে আমেরিকা কেন ইরানের বিরুদ্ধে আমেরিকা গোপনে চোরাংচোৱা উপগ্রহে তোলা বিভিন্ন স্থানের ফটো আর প্রতিবেদন সন্নিবিষ্ট হয়ে আছিল ফাইল দুটাত ন্যাশনেল জিও স্পেশিয়াল ইন্টেলিজেন্স এজেন্সির দ্বারা প্রস্তুত করা ইরান আক্রমণের ফাইল দুটা কোনে কেনেক ফাদিল করলে তাক এটিও হোয়াইট হাউসের চর্চা চলেছে ইসরায়েলক ইরান আক্রমণের বাবে আমেরিকা গোপনে প্রস্তুত করেছিল দুটাক গুরুত্বপূর্ণ ফাইল ফাইল দুটা আছিল ইরানের প্রতিরক্ষা সম্পর্কে বহু গোপন তথ্য আর স্থানের ছবি ইরান আক্রমণের নথিপত্র সমূহ সাইবার অপরাধী হ্যাক করেছিল নে ইচ্ছাকৃতভাবে কোনো লোকে ফাদিল করেছিল তার উপর তদন্ত চলাই আছে আমেরিকায়।